নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি নতুনকৈ মুকলি হোৱা অসমৰ বিভিন্ন ধৰণৰ প্ৰাইভেট জবৰ আপডেটসমূহ আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅটো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব এক নম্বৰ জব আৰ্জেন্টলি ৰিকোয়াৰ্ড ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে সাইট ইঞ্জিনিয়াৰ প্ৰিফেবল পাই যাব মেল উইথ টু হুইলাৰ তো ইয়াতে পুৰুষসকল আৰু যাৰ দুচকীয়া বাহন আছে সেই সকলে প্ৰিফেবল পাই যাব এডুকেশনাল কোৱালিফিকেশন ডিপ্লোমা ইন সিভিল ইঞ্জিনিয়াৰিং বিচৰা হৈছে এক্সপেৰিয়েন্স মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে ইন সাইট ওয়ার্ক এন্ড এস্টিমেশনৰ ওপৰত স্যালাৰি 12000 টকাকৈ প্ৰতি মাহে দিয়া হ'ব সেকেন্ড পোষ্টটো হৈছে জুনিয়ৰ আৰ্কিটেক্ট প্ৰিফেবল পাই যাব ফিমেল সকলে এডুকেশনাল কোৱালিফিকেশন বিচৰা হৈছে ডিপ্লোমা ইন আৰ্কিটেকচাৰ আৰু সিভিল ইঞ্জিনিয়াৰিং ওপৰত মিনিমাম এক্সপেৰিয়েন্স বিচৰা হৈছে 2 বছৰ এক্সপেৰিয়েন্স ইন প্লেনিং এণ্ড ষ্ট্ৰাকচাৰেল ড্ৰাফটিং ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে স্যালাৰি 12000 টকাকৈ প্ৰতি মাহে দিয়া হ'ব 3 নম্বৰ পোষ্টটো হৈছে মাল্টি টাস্কিং ষ্টাফ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা এনি জব ডেসক্ৰিপচন প্ৰভাইডিং টি এটসেট্ৰা টু ষ্টাফ এণ্ড গাষ্ট ক্লিনিং অফিস তো এখিনি আপোনাক বিচৰা হৈছে স্যালাৰি 8000 টকাকৈ প্ৰতি মাহে দিয়া হ'ব ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ সিভিখন বা ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াতে এটা WhatsApp নম্বৰো দিয়া হৈছে যদি আপোনালোকে ইমেইলত সেন্ড নকৰে WhatsApp নম্বৰৰ যোগেৰেও আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব সেকেন্ড পোষ্টটো হৈছে জানা স্মল ফাইনান্স বেংকৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে জব লোকেশন কিটা হৈছে গুৱাহাটী শিলং জোৰহাট বঙাইগাঁও তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে কোনোবা যদি এই লোকেশন কেইটাৰ পোষ্ট বিচাৰি আছে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰে জোৰহাটৰ কাৰণে কমেন্ট আহি থাকে তো আপোনালোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব জব ৰোলটো হৈছে পাৰ্সোনেল বেংকাৰ ক্যান্ডিডেট প্ৰফাইল ক্যান্ডিডেট উইথ 1 year এক্সপেৰিয়েন্স ইন বেংকিং ওপৰত এক্সপেৰিয়েন্স এবছৰীয়া থাকিব লাগিব ক্যান্ডিডেট সকলৰ ইয়াৰ লগতে এপ্লাই কৰা ক্যান্ডিডেট সকল মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব আৰু মেল ফিমেল দুই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো এটা পুৰুষ মহিলা সকলোৱে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব তো ইয়াতে এটা নোট দিয়া হৈছে প্লিজ মেনশন এপ্লাইড জব ৰোল এণ্ড লোকেশন ইন মেইল সাবজেক্ট তো আপোনালোকে এই ইমেইলটো যেটা আপোনালোকে যাব যেটা মেইল আপোনালোকে পঠাব সিভি তাতে এটা সাবজেক্ট বুলি অপচন থাকে সেই সাবজেক্টত আপোনালোকৰ যোনটো জব ৰোল ইয়াতে যোনটো ওপৰতে জব ৰোল আছে সেইটো আপোনালোকে দেখা পাইছে পাৰ্সোনেল বেংকাৰ তো এই পাৰ্সোনেল বেংকাৰটো লিখি দিব আৰু ইয়াৰ লগতে লোকেশনটো লিখি দিব তো আপোনালোকে কোনটো লোকেশনত এই পোষ্টটো কৰিব বিচাৰে ইয়াতে 4টা লোকেশন দিয়া হৈছে গুৱাহাটী শিলং জোৰহাট বঙাইগাঁও যোনটো লোকেশনত আপোনালোকে কৰিব বিচাৰে সেই লোকেশনটো লগতে লিখি আপোনালোকৰ সিভিখন সেন্ড কৰি দিব ইয়াৰ লাষ্ট ডেট 16 সেপ্টেম্বৰলৈকে দিয়া হৈছে ইছুক প্ৰাৰ্থী সকলে আজিৰ ভিতৰত পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু সাবজেক্ট লাইনত জব ৰোল আৰু লোকেশনটো দিবলৈ একেবাৰে নেপাহৰিব তো যি সকলে নাজানে মই ভিডিঅ'ৰ শেষত দেখাই দিম কেনেকৈ আপোনালোকে দিব পাৰিব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব ইয়াৰ পিছৰ 3 নম্বৰ পোষ্টটো হৈছে ওয়ান্টেড ফৰ ডায়াগনষ্টিক চেণ্টাৰ ইন গুৱাহাটী পোষ্টটো মুকলি কৰা হৈছে মাৰ্কেটিং এক্সিকিউটিভৰ বিভাগত আৰু ইয়াৰ লগতে টু হুইলাৰ আৰু ফেৰিবটমিষ্ট ফৰ হোম চেণ্টাৰ কালেকশ্যন টু হুইলাৰ লাগিব যদি আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰে ইমিডিয়েট এপইন্টমেন্ট কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটোত যোগাযোগ কৰি ইছুক প্ৰাৰ্থীসকলে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে যদি আৰু কিবা জানিব বিচাৰে নম্বৰটোত যোগাযোগ কৰি সকলোখিনি জানিব পাৰিব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা কৈ লাইক কৰি দিব ইয়াৰ পিছৰ 4 নম্বৰ পোষ্টটো হৈছে হোটেল পালাচিও খানাপাৰা গুৱাহাটী ৰিকোয়াৰ্ড তো গুৱাহাটীখন খানাপাৰা হোটেলৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে ইয়াতে দুটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে হোষ্টেছ আৰু সেকেন্ড পোষ্টটো হৈছে F&B এক্সিকিউটিভ স্যালাৰি দিয়া হ'ব 8524 টকাৰ পৰা 36441 টকা প্ৰতি মাহে দৰমহা পাই যাব বেনিফিট আছে ফুড প্ৰভাইডেড খোৱাটো আপোনালোকৰ ফি পাব ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে 1 বছৰ এক্সপেৰিয়েন্স লগতে ৰেষ্টুৰেন্ট হ্যান্ডলিং গেষ্ট হ্যান্ডলিং কুৰিজ আৰু গ্ৰেটিং গাষ্ট তো এই ৰেষ্টুৰেন্ট হ্যান্ডলিং
তাত আহাৰ ৰেষ্টুৰেণ্টৰ অতিথিসকলক হেণ্ডেল কৰা আৰু ইয়াৰ লগতে যিকোনো কুৱেশ্যনৰ আপোনালোকে এনসাৰ দিব পৰা মানে হোটেলৰ কিবা সুধিলে সকলো কথা এনসাৰ দিব পৰা হেণ্ডেলিং কৰিব পৰাকৈ এইখিনি আপোনালোকৰ থাকিব লাগিব নলেজ যদি আপোনালোকে এইখিনি নলেজ আছে আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে ইয়াতকৈ অধিক কিবা জানিব বিচাৰিলে নম্বৰটো যোগাযোগ কৰি সকলোখিনি জানিব পাৰিব ইয়াৰ পিছৰ 5 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড সিভিল ইঞ্জিনিয়াৰ ইন যোৰহাট for the post of project manager with experience in construction execution of multi-storied building AutoCAD preparing progress report etc. তো এই পোষ্টটো সিভিল ইঞ্জিনিয়াৰৰ বিভাগত মুকলি কৰা হৈছে যোৰহাটত এই পোষ্টটো মুকলি কৰিছে ইয়াৰ লগতে প্ৰজেক্ট মেনেজাৰ বিভাগতো এই পোষ্টটো কৰিব পাৰিব আৰু ইয়াৰ লগতে এক্সপেৰিয়েন্স থাকিব লাগিব কনষ্ট্ৰাকচন আৰু এক্সিকিউশন অফ মাল্টি স্টোৰাইড বিল্ডিংৰ ওপৰত আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব যদি কোনোবা ইন্টাৰেষ্টেড পাৰ্সন আছে আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিবৰ কাৰণে তো ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউম সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছত 6 নম্বৰ পোষ্টটো হৈছে প্ৰাইভেট কাৰ ড্ৰাইভ তো গাড়ী চলোৱা পোষ্ট মুকলি কৰা হৈছে গাড়ী চালকৰ জব টাইপটো হৈছে ফুল টাইম তো এই পোষ্টটো আপোনালোকে ফুল টাইম কৰিব পাৰিব কাৰ হৈছে Hyundai i10 গাড়ী আপোনালোকে চলাব লাগিব জয়নিং ডেটটো হৈছে 18 ছেপ্টেম্বৰ 2023 তো এটো 9-8 নহয় ভুলতে 8 হৈ গল এটো 18 ছেপ্টেম্বৰ 2023 লোকেশন লাচিত নগৰ জিএস ৰোড গুৱাহাটী স্যালাৰি 13000 টকাকৈ প্ৰতি মাহে দিয়া হ'ব ইছুক প্ৰাৰ্থীসকলে কোনোবা যদি গাড়ী চলোৱা চালকৰ পোষ্টত কাম কৰিব বিচাৰে ইয়াতে যোনটো নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি জানিব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আৰু আপোনালোকে যদি এই পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে ইয়াতে সকলোবোৰ ডিটেইলছ দিয়া হৈছে তাতে গৈ আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু যোনটো 6 নম্বৰ পোষ্টৰ জয়নিং ডেটটো অকন মিস্টেক হৈ গল 18/9 হ'ব লাগিছিল 18 ছেপ্টেম্বৰ কিন্তু ভুলতে 8 হৈ গল তো আপোনালোকে তো 8 বুলি নেভাইব 18 ছেপ্টেম্বৰ লৈকে ইয়াৰ জয়নিং ডেট তো ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু আপোনালোকে ইমেইলত গৈ কেনেকৈ আপোনালোকে সাবজেক্টত বহা পাৰিব মই আপোনালোকক দেখাই দিছো আপোনালোকে চাই লওক তো আপোনালোকে যেতিয়া ইমেইলটো পঠাব ইয়াতে যোনটো ইমেইলত আপোনালোকে পঠিয়াব ইয়াতে ইমেইলটো দিব প্ৰথম 2 বুলি যোনটো অপচন আছে তাতে সেই ইমেইলটো ভৰাব তাৰ পিছত ইয়াত যোনটো সাবজেক্ট বুলি দেখিছে এই সাবজেক্টত আপোনালোকে জব ৰোল তো আপোনালোকে যোনটো দেখিছিলে পাৰ্সোনেল বেংকাৰ তো সেই জব ৰোলটো লিখি দিব লগতে লোকেশনটো লিখি দিব তো লোকেশন লিখি পেলাই আপোনালোকে তলতে এটো দেখিব এটেচ ফাইল তো এটা আপোনালোকে এটেচ ফাইলত গৈ আপোনালোকৰ ৰিজিউমটো ইয়াত এটেচ কৰি সেন্ড কৰি দিব তো এনেদৰে আপোনালোকে সাবজেক্ট লাইনত জব ৰোলটো আৰু লোকেশনটো দিবলৈ একেবাৰে নেপাহৰিব ঠিক আছে তো আজি ভিডিওটো ইমানে আছিল ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক কৰি দিব লগতে চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব এনে ধৰণৰ নতুন জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে আশা কৰোঁ ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ